নাজিৰাত ব্যতিক্ৰমীৰ ওপৰত অসম চৰকাৰৰ বিত্ত স্বাস্থ্য আৰু শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। নাজিৰাৰ মঠিয়া চিগাৰ পৰা চকীমুখলৈ 28 কিলোমিটাৰ চাইকেল চলাই মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এক বৃহৎ চাইকেল ৰেলীত যোগ দি অসম চৰকাৰৰ মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নাজিৰাৰ মঠিয়া চিগাৰ পৰা নাজিৰাৰ নামটি নাজিৰা নগৰ মাজমজিয়াদি চকীমুখলৈ মুঠ 28 কিলোমিটাৰ চাইকেল চলাই বৃহৎ চাইকেল ৰেলীত যোগদান কৰা দেখা গল মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। নাজিৰাৰ পৰা বিকাশ আৰোৰাৰ প্ৰতিবেদন, লাইট হাউচ লাইভ।